গোটেই বিশ্বজুৰি কৰোনা আক্ৰান্ত আৰু কোভিড-19 যুদ্ধত চলি থকা দিনবোৰত আজি অৰুণাচল পাছিঘাটৰ পৰা 150 জন অসম বৰ্ডাৰ হিমুকচিন গেটত অৰুণাচল পুলিচে এৰি থৈ যায়। কোনো ধৰণৰ অসম পুলিচক যোগাযোগ নকৰাকৈ 150 জনৰ মতামত মতে ধুবুৰী গোৱালপাৰা আৰু চিলাপথাৰ মাজৰবাৰীৰ পৰা গৈয়ে বহু দিন ধৰি অৰুণাচল প্ৰদেশত কাম কৰি আছিল। তোমালোকে ক'ৰ পৰা আহিছে কওকচোন? মাজৰপাৰাৰ। আৰু এই ক'ত যাব? পাছিঘাটৰ পৰা আহিছে বুলি শুনিছিলোঁ। ইয়ালৈ কেনেকৈ আহিলে? পুলিচে আনিছে, এই অৰুণাচলৰ পৰা পুলিচ আনিছে, আমাৰ অসমৰ পৰা আপোনালোকক হেৰি দিছে। ঠিক আছে, আপোনালোকে এতিয়া কেনেকৈ যাব বিচাৰিছ? এই সকল জোনাই আৰক্ষীৰ লকডাউন কৰ্মক্ষেত্ৰত পালন কৰি থাকোঁতে ৰাংকপ তিনিআলিত 150 জনক সোধা পোছা কৰি আবদ্ধ হৈ ৰাখে। তাৰ পাছত জোনাই আৰক্ষী ধুবুৰীক গোৱালপাৰালৈ যাবলৈ ব্যৱস্থা কৰে আৰু চিলাপথাৰ মাজৰবাৰীলৈ যাবলৈ ব্যৱস্থা কৰে শ্ৰী সুনীল দলে। মই এই চিলাপথাৰলৈ মই গাড়ীখনত উঠাই দিছোঁ। ঠিক আছে, আৰু ৰাস্তাত কোনোবাই দিগদাৰ কৰিলে আপোনালোকে প্ৰশাসনলৈ ফোন কৰিব। ঠিক আছে, অ'কে ঠিক আছে, উঠা উঠ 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 ওপৰ উঠা উঠ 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 চবে উঠ উঠ। ধুবুৰী গোৱালপাৰা আৰু চিলাপথাৰ মাজৰবাৰীৰ পৰা গৈয়ে বহু দিন ধৰি অৰুণাচল প্ৰদেশত কাম কৰি আছিল। জুনাইৰ পৰা সুনীল দলে ৰিপৰ্ট আসাম লোটাত।